নমস্কাৰ, মোৰ নাম দেবেন্দ্ৰনাথ শৰ্মা। আমাৰ হেমাংগিনী বৰদলৈ মোৰ নেক্সট নেইবাৰ, মামী হেমাংগিনী বৰদলৈ ৰোগীয়া অৱস্থাত তেওঁ মোক, ভাইটি তোমাৰ ওপৰতে মোৰ স্কুলখন মই এৰিলোঁ, ল'ৰা ছোৱালীবিলাকক শিকাবা, স্কুলখন প্ৰতিষ্ঠা কৰাবা বুলি কৈ তেওঁ অন্তিম নিশ্বাস এৰিছিল। লগতে সেই তাৰ আগমুহূৰ্তত তেওঁ মই মোৰ অনুৰোধত তেওঁ এই স্কুলখন, হেমাগিন্তি তেওঁৰ নামৰ স্কুলখন আমাৰ গুৱাহাটী আৰ্টিষ্ট গিলৈ তেওঁ মানে দান কৰিছিল। আৰু গুৱাহাটী আৰ্টিষ্ট গিলৈ আকৌ ওলোটাই মোকেই ইয়াতে স্কুলখন চলাবলৈ দিছিল। এই সেইদৰে তেওঁ সাত চনত তেওঁ ঢুকোৱাৰ পিছত আমি 2008ৰ পৰা স্কুলখন আৰম্ভ কৰিলোঁ। আৰু এতিয়ালৈকে আমাৰ আৰ্ট স্কুলত কেতিয়াবা সৰু ৰুম দুটাত আমি যেনে তেনে আমি 50ৰ পৰা 60জন ল'ৰা ছোৱালী লৈ পেলাই আজিলৈকে স্কুলখন চলাই আছোঁ। গতিকে আমি ভাবিছোঁ তেখেতৰ নামত, তেখেতৰ স্বৰ্গীয় হোৱাৰ পিছত আমি স্কুলখন ধুনীয়াকৈ প্ৰতিষ্ঠা কৰিবলৈ প্লেন কৰিছোঁ। আৰু তেখেতৰ এটা আৰ্টিষ্ট গেলাৰী তেওঁৰ নামত দি হেৰি কৰিব, দুখন আৰ্টিষ্ট গৃহত যুগমীয়া কৰি ৰাখিব কাৰণে চেষ্টা কৰিছোঁ। ইমানেই। হেমাংগিনী বৰদলৈ স্কুল লাগিছে আৰ্টিষ্টি। আৰু ইয়াতে মই এইবাৰ মানে চি গ্ৰুপ আৰু বি গ্ৰুপত মই ফাৰ্ষ্ট পজিশ্যন লৈ আহিছোঁ। আৰু এনেকৈ উত্তম আৰু ধামচাৰ আৰু জুপচাৰে আমাৰ কাৰণে বহুত কষ্ট কৰিছে, সেই ফল আমি পাবলৈ উত্তম হৈছোঁ। মোৰ নাম শ্ৰী ৰাপশ্ৰী গোস্বামী। মই হেমাংগিনী বৰদলৈ আৰ্ট স্কুলৰ আজি ফাৰ্ষ্ট পজিশ্যন পাইছোঁ এই গ্ৰুপত। মোৰ বহুত ভাল লাগিল এই তিনিটা বছৰ ইয়াতে থাকি। মই 2018ত দ্বিতীয় শ্ৰেণীত আছিলোঁ তেতিয়া ইয়ালৈ আহিছিলোঁ। তেতিয়া মোক দীপ ছাৰে এটা বল অঁকা শিকাইছিল প্ৰথমে, কিন্তু সেই বলটো মই গুলিৰ দৰে আঁকিছিলোঁ। কিন্তু দীপ ছাৰে বহুত ধুনীয়াকৈ মোক শিকাইছিল। আৰু দীপ ছাৰ আৰু জিতু ছাৰে বহুত ভালকৈ শিকাইছিল। দীপ ছাৰ আৰু জিতু ছাৰে কেতিয়াবা কোনোবা ভাল আৰ্টিষ্টৰ কথা কৈ শুনাইছিল। আৰু যদি আপোনাৰ ইয়াতে বহুত ভাল ভাল আৰ্ট শিকায়, এইখিনি কৈয়ে মোৰ নমস্কাৰ। মোৰ নাম হাজৰিকা। আজি উত্তৰ গুৱাহাটীৰ এখন সুপ্ৰতিষ্ঠিত চিত্ৰকলাৰ নিকেতন হেমাংগিনী বৰদলৈ আৰ্ট স্কুলৰ আজি বাৰ্ষিক ফলাফল ঘোষণাৰ দিনটোত উপস্থিত থাকিবলৈ পাই মই নিজকে ধন্য মানিছোঁ। সঁচাকৈ আচলতে আমাৰ উত্তৰ গুৱাহাটী অঞ্চলটো আপোনালোক আটাইকে যিহেতু জানে যে শৈক্ষিক বা সাংস্কৃতিক এই আটাইবোৰ দিশৰ পৰা এক আগ্ৰণীয় অঞ্চল, আৰু ইয়াৰ পৰাই আচলতে বহুতো প্ৰতিভাধৰ ওলাই গৈছে। গতিকে এই অঞ্চলটোত এই বিদ্যালয়খনে আজি বহু বছৰ ধৰি হেমাংগিনী বৰদলৈ আইতাৰ যি সপোন আছিল সেই সপোনক আচলতে সাকাৰ কৰি আজি বহু বছৰে আচলতে ইয়াৰে যিসকল কণ কণ মইনা আছে তেওঁলোকক আচলতে চিত্ৰকলাৰ যি শিক্ষা, সেই শিক্ষা আচলতে খুব প্ৰণালীবদ্ধভাৱে দি আহিছে। আৰু আমি এইখন বিদ্যালয়ৰ পৰাই উত্তৰ গুৱাহাটী অঞ্চলৰ পৰা বহুকেইজন প্ৰতিভাধাৰকো ওলাই যোৱা আমি দেখিবলৈ পাইছোঁ। আৰু আজি তেওঁলোকে সমগ্ৰ ৰাজ্যতে আচলতে সুনাম কঢ়ি আছে। গতিকে আজি এই ফলাফল প্ৰদান অনুষ্ঠানত উত্তীৰ্ণ হোৱা বা অৱতীৰ্ণ হোৱা সমূহ শিক্ষাৰ্থীলৈ মই মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনাইছোঁ। লগতে হেমাংগিনী বৰদলৈ আৰ্ট স্কুলৰ যিসকল কাৰ্যকৰ্তা বা শিক্ষক শিক্ষয়িত্ৰী বা যিসকল কৰ্মবৃন্দ আছে তেওঁলোক আটাইলৈকে মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন, লগতে ধন্যবাদ জনাইছোঁ যে তেওঁলোকে ইমান বছৰে হেমাংগিনী বৰদলৈ আইতাৰ যি সপোন আছিল সেই সপোনটো ইমান ধুনীয়াকৈ আচলতে কাৰ্যকৰী কৰি আহিছে। গতিকে এইখিনিকে কৈ মই মোৰ সমগ্ৰ